খুব ভাল লাগিছে। প্ৰথমতে সকলোকে মই নমস্কাৰ জনাইছোঁ আৰু ইয়ালৈ আহি খুব ভাল লাগিছে। ডবকা হয় ন অঞ্চলটো, ডবকালৈ মই কিছু মাহৰ পূৰ্বে আহি গৈছিলোঁ আৰু অভিজ্ঞতা খুব ভাল আছিল। আৰু এইবাৰো আহি বিশেষকৈ মোৰ ভাল লাগে যে মানুহৰ ইমান মৰম আৰু তেওঁলোকে মোৰ গীত উপভোগ কৰি ইমানেই ভাল পায় যে মই কি কওঁ মানে। গতিকে ইমানবোৰ মানুহৰ সমাগম হৈছে, তাৰ বাবে মই নথৈ আনন্দিত হৈছোঁ আৰু আকৌ এদিন আহিম খুব ভালকৈ। আজিতো বাৰু অলপ সময়ৰ কাৰণে আহিছোঁ, পাঁচটামান গান গাই এতিয়া মই সকলোৰ পৰা বিদায় লৈ গৈ আছোঁ। পুনৰবাৰ আহিম, সকলোকে ভালদৰে লগ পাম বুলি আশা কৰিছোঁ। ফিউচাৰ পৰিকল্পনা এই মুহূৰ্তত, আচ্ছা ফিউচাৰ পৰিকল্পনা গীতৰ অফকোর্স সুধিছে, চলি আছে, সকলোৱে খুব নতুন নতুন গীত এই নতুন বছৰত পাব, তাৰে মানে বেষ্ট উইচেছ লৈ মই আগবাঢ়ি আছোঁ, সকলোৰে পৰা আশীৰ্বাদ দোৱা বিচাৰিছোঁ, ধন্যবাদ। হয় নিশ্চয়, আপোনালোকে দেখিবলৈ পাইছে আমাৰ এই পিছপৰুৱা অঞ্চলত নিশ্চয় নাহিদা ফুৰণৰ অনুৰাগী হয় সকলো, গতিকে সেইসকল নাহিদা ফুৰণক ওচৰত পৰা দেখিবৰ কাৰণে অলপ চেষ্টাও চলাইছিলে। গতিকে কোনো বিশৃংখলা বুলি আমি ক'ব নোৱাৰিম, কাৰণ এই সকলো নাহিদা ফুৰণৰ অনুৰাগী হয়, গতিকে তেখেতক দেখিবলৈ বিচাৰিছে, কিন্তু হুলস্থুলো তেনেকুৱা হোৱা নাই, অলপ ধুনীয়াকৈ চলিছে। যিখিনি যিমানখিনি প্ৰগ্ৰাম হ'ব লাগে বা সংগীত যিকেইটা গাব লাগে তেখেতে অলপ ধুনীয়াকৈও গাইছে আৰু আমাৰ চিতলমাৰী অঞ্চলৰ ৰাইজে অলপ ধুনীয়াকৈ চাইছে, ভাল লাগিছে। আৰু আজি প্ৰথম দিন আছিলে নৈশ ক্ৰিকেট, ইয়াৰ উদ্বোধনী আছিলে, নাহিদা ফুৰণ থকাত নিশ্চয় ময়ো ভাল, মোৰো ভাল লাগিছে। আমি ভলেণ্টিয়াৰসকলৰ ভিতৰত বিচাৰিছোঁ, আমি ভলেণ্টিয়াৰসকলৰ ভিতৰত বিচাৰিছোঁ, আমাৰ খেলপথাৰৰ ভিতৰত ভলেণ্টিয়াৰসকলক বিচাৰিছোঁ। আৰু যিসকল দৰ্শক, আপোনালোকে অনুৰোধ কৰিছোঁ আপোনালোকে যাতে আপোনালোকে খেলিয়াৰী বাহিৰৰ আপোনালোকক জনাবলৈ পাই সুখী হ'ম যে আমাৰ এই খেলখন বিশেষভাৱে সহায় সহযোগিতা কৰা আমাৰ প্ৰথম পুৰস্কাৰ দাতা। আপোনালোকে এনে কাৰ্য নকৰিব, আপোনালোকে এনে কাৰ্য নকৰিব, প্লিজ আপোনালোকে অনুৰোধ কৰিছোঁ নাগৰীয়া। আমি সব সাংবাদিকক আমাৰ এই অপেনিং চেৰিমনিত অংশ ল'বলৈ অনুৰোধ জনাইছোঁ। আজি আমাৰ মাজত উপস্থিত হৈছে এই সমাজৰ এক, উই আৰ প্ৰাউড টু হেভ